হেৰুষ্ট' স্বাগতমটো কোন মই কোন তই সৌ এটা ডিচক্লেমাৰ দি দিওঁ ৰ'ব বাহিৰত টুক তাক টাক ঢুককৈ কিনকিনিয়ে বৰষুণ মাৰি আছে চাউণ্ডটো আহিব পাৰে অলপ ইগন'ৰ কৰিবহে তো প্ৰথম কুৱেশ্যনটো হ'ল বিশ্ব কুইজ নামৰ এটা চেনেলে সুধিছে এ ডিম্পুদা চৰকাৰে মোবাইল দিব বুলি শুনিছোঁ অ এই ক্লাছ নাইন আৰু টেনত ল'ৰা ছোৱালীক নেকি ময়ো শুনিছোঁ ৰ আপুনি কি বিচাৰে দিব লাগে নে নালাগে কওকচোন মোৰ মতে এইটো ভাল কথাই ভাবিছে চৰকাৰে কিন্তু কেচটো হ'ল কি আজিকালি ক্লাছ নাইন টেনৰ ল'ৰা ছোৱালী বহুতৰ লগত অলৰেডি মোবাইল থাকেই ত' যদি চৰকাৰে যাৰ যাৰ নাই মোবাইল ধৰক যাৰ মাক দেউতাকে কিনি দিব পৰা নাই তেওঁলোককহে দিয়াতো কাৰণ আমাৰ চৰকাৰখনতো ইমানো ধনী নহয় না যে সকলোকে দিব পাৰিব ইমান ধনী চৰকাৰ হ'লেচোন তেলৰ দাম একশ টকা নহ'লেই ত' বুজি পাইছে নে এতিয়া মোবাইলটোৱেই বা ইণ্টাৰনেটত দুনিয়াখনেই আজিকালি ল'ৰা ছোৱালীৰ আগবঢ়াই নিয়াৰ সহায় কৰে বা সেইখন ধুনীয়া নোহোৱাকৈ আজিকালি আগবঢ়াই নিব নোৱাৰিয়েই কিন্তু চাব লাগিব কাৰ কাৰ নাই কাক কাক দিয়া প্ৰয়োজন সকলোকে মই ইয়াকে যে দিছোঁ এনে এনেকুৱা হ'লে বেয়া কিন্তু মোৰ মতে মোবাইল বা এনেকুৱা ইণ্টাৰনেটৰ লগত কানেক্ট কৰা কৰিব চেষ্টা কৰাটো ভাল আৰু মোবাইল দিলে কি হ'ব বহুত ঠাইত নেটৱৰ্কে নাপায় আমাৰ মামাহঁতৰো নেটৱৰ্ক নাপায়টো দানদা কেইডালমানৰ বহাব লাগে আৰু নেটৱৰ্কৰ কোম্পানীক কৈ কয় নেক্সট কুৱেশ্যন কলকাতা টু লণ্ডন বাছ চাৰ্ভিচ প্লিজ ভিজিট ইন গুগল এণ্ড মেক এ ভিডিঅ' বলক দেহ গুগলত ভিজিট কৰোঁ কলকাতা টু লণ্ডন বাছ চাৰ্ভিছ বুলি মাৰি চাওক কলকাতা টু লণ্ডন বাছ চাৰ্ভিচ এনেকৈ মাৰিলে আপুনি আচৰিত খাব যে এটা সময়ত আমাৰ ভাৰতৰ কলকাতাৰ পৰা লণ্ডনলৈকে ইংলেণ্ডৰ বাছ চলিছিল ঊনৈছশ সাতাৱন্ন চনত বেলজিয়াম যুগছ্লাভিয়া ৱেষ্ট পাকিস্তান হৈ পিনে এই বাছখন গৈছিল ট'টেল জাৰ্ণি আছিল পঞ্চাছ দিনৰ কলকাতাৰ পৰা লণ্ডনলৈকে যোৱাৰ কাৰণে বাপৰে সেইসমূহত আছিল আৰু এই পৃথিৱীৰ সকলোতকৈ দীঘল ৰাস্তা আছিল বুলি কোৱা হয় এইটো বাপৰে বাপ যদি আজিৰ দিনত বাইক চল বাইক নহয় বাছ চলে যদি কলকাতাৰ পৰা লণ্ডনলৈকে ওলাবো ওলাবো মুই মুই তো ফাস্ট টিকেট কাটিম গ্যারান্টি ও টিকেটৰ দাম বাকি মান হেই সময়ত চাগে কম আছিল বৰ্তমান হেই যাব আৰু বাদ দক নেক্সট কোৱেশ্চন ইনকাজুর মনির ফর লোয়ার মিডল ক্লাস ফেমিলি মানে মিডল ক্লাস ফেমিলিৰ ওপৰত ভিডিঅ বনাব দিছে মানে এটা কথাহে আগতে আছিল ধনী দুখীয়া আৰু মিডল ক্লাস আজি কালি তাৰেও ভাগ হৈ গৈছে মিডল ক্লাসৰো কিবা লোয়ার মিডল ক্লাছ আপাৰ মিডল ক্লাছ মিডল মিডল ক্লাছ আপুনি কোনটো কগে আমি মিডল দেখছোনা কিন্তু এটা কথা দিয়ক যিখিনি দুখীয়া মানুহ সেই দুখীয়া মানুহখিনিৰ চিন্তাধাৰাটো অলপ বেলেগ তেওঁলোক মানে এই চলি থাকিব পাৰিলে হ'ল আৰু বাচি থাকিব পাৰিলে হ'ল চৰকাৰী আঁচনি টনি এনেকুৱাকৈ তেওঁলোকে ইমান ওপৰলৈ ভাবিব টান পায় আৰু সেইফালে ধনীখিনিততো চিন্তা আৰু বেলেগ নেক্সট লেভেল তেওঁলোকৰ আৰু সেই প্লেইন চেইনৰ চিন্তা কৰে কিনা মানে কিন্তু মিডিল ক্লাছ মানুহখিনিয়ে মেইন এই মানুহখিনিয়ে যিমান সৃষ্টি কৰিছে আজি মোবাইলটোৰ পৰা আৰম্ভ কৰি যি যি দেখিছে সকলোখিনি মিডিল ক্লাছ মানুহৰ চিন্তা কাৰণ মিডিল ক্লাছ মানুহে দুখীয়াখানি চলি থাকিব নহয় অলপ দৌৰিব বিচাৰে অলপ দৌৰি দৌৰি ধনী হ'ব বিচাৰে আৰু এই বিচৰাৰ যিটো চেষ্টা এই চেষ্টাতে এই পৃথিৱীখন বহুত আগবাঢ়ি গৈ আছে তো যদি আপুনি মিডিল ক্লাছৰ পৰা বিলং কৰে প্ৰাউড কৰক ভগৱানে আপোনাক শক্তি দিছে আপোনাক ষ্ট্ৰাগল কৰিব পৰা এটা চিটুৱেশ্যন বনাই দিছে ষ্ট্ৰাগল কৰক একদিন গৈ পিনে ধনী হ'ব বা একদিন গৈ পিনে ধুনীয়াখনক কিবা এটাত দি যাব নেক্সট নেক্সট কুৱেশ্যন এটা সুধিছে অৱন্তিকা বৰই যে ডিম্পু তুমি ডেইলি ভিডিঅ' কিয় নিদিয়া কিছুমান ইউটিউবাৰে ডেইলি ডেইলি সদায় সদায় ভিডিঅ' দিয়ে মই কিয় নিদিওঁ চাওক ডেইলি ভিডিঅ' কেনেকৈ বনাম কাৰণ ডেইলিটো সদায় টপিক নাথাকে ন আৰু ইচ্ছা কৰিলে বনাব পাৰোঁ ভাত খোৱা চাহ খোৱা ক'ৰবাত যোৱা ফুৰিব যোৱা হাগিব যোৱা মানে এনেকুৱা ভিডিঅ' বনালে কি হ'ব তো চেষ্টা কৰোঁ যাতে ভাল কিবা ভাল টপিক লৈ পিনে বনাব পাৰোঁ আৰু এনেকুৱা মানে নহয় যে বুজি পাইছেনে ত' হ'লেও দেৰি দে দেৰিকৈ দিলে হ'লেও মই ভালকৈ কিবা অলপমান দিব চেষ্টা কৰোঁ যাতে নৰ্মেলি বনাওঁ ভালকৈ বনাব পাৰোঁ এইখিনি নেক্সট কুৱেশ্যন টকা পইচাই হেনো সুখ দিব নোৱাৰে বহুতে কয় ডিম্পু তুমি কথাটো মানা না টকা পইচাই সুখ দিব পাৰে নে নোৱাৰে এনেকুৱা টাইপৰ কুৱেশ্যন আপুনি নিজকে নুশুধাই ভাল যদি আপুনি এতিয়াও মা দেউতাৰ হোটেলতে খাই আছে মানে বিয়া বাৰু কৰাই নাই মানে জীৱনটো ভালদৰে আৰম্ভ কৰাই নাই আৰু ইনকাম কৰাই নাই চাওক কোনে কৈছে টকাই সুখ দিব নোৱাৰে বুলি টকাই এটা কমফৰ্ট জীৱন দিব পাৰে টকাই এনেকুৱা আমাক মাইণ্ডত ৰিলেকচেশ্যন দিব পাৰে যেতিয়া আমাৰ বেমাৰ হ'ব না টকা থাকিলে আমাৰ চিকিৎসা কৰিব পাৰিম আমি হা এটা বিপদত পৰিলে টকাই আমাক সহায় কৰিব এইবিলাক ৰিলেক্সেশ্যন এইবিলাক ৰিলেক্সেশ্যনে আমাক আল্টিমেটলি সুখ দিব যিখিনি প্ৰয়োজনীয় টকা সেইখিনি লাগিবই আমাক সুখত থাকিবলৈ যদি আপোনাক কোনোবাই এনেকৈ কৈছে যে টকাই সুখ দিব নোৱাৰে টকা আজি আছে কালি নাই পকেটৰ বস্তু টকা এইবিলাক দুৰ্বল মানুহে কয় তেওঁলোকৰ নিজৰ শক্তি নাই চাগে বুকুত যে টকা ইনকাম কৰিব তো আপুনি এইবিলাকৰ চক্ৰত নপৰিব আপুনি এটা কথা মনত ৰাখক যিখিনি প্ৰয়োজনীয় টকা বহুত টকাৰ কথা কোৱা নাই বহুত বেছি কথা কোৱা নাই যিখিনি প্ৰয়োজনীয় সেইখিনি যেতিয়ালৈকে আপুনি নাপায় আপোনাৰ লগত আপুনি কষ্ট কৰক মাইণ্ডৰ লেভেল হওক বড়ীৰ লেভেলত হওক মানে ভাল কাম কৰি কষ্ট কৰক কষ্ট কৰক বাকী এইখিনিত আপুনি মটিভেশ্যনেল ভিডিঅ' বাবাত তাকে হিমালয়ত আসন কৰিব গৈও লাভ নাই তাৰপৰা আসন কৰি আহি যেতিয়া আহিব আৰু টকা লাগিবই ত' ফাৰ্ষ্ট টকা ইনকাম কৰক প্ৰয়োজনীয় যদি প্ৰয়োজনতকৈ বেছি টকা পাইছে তেতিয়া মাইণ্ডটোক ষ্টেবিল কৰিব লাগিব তেতিয়া ষ্টেবিল নকৰিলে টকাই আপোনাক আৰু শেষ কৰি দিব উল্টা পাল্টা চক্ৰত ফচাই কিন্তু প্ৰয়োজনীয় টকাখিনি লাগিবই টকা হেপিনেছ দিব পাৰে প্ৰয়োজনীয় টকাখিনিয়ে বুজি পাইছে নেক্সট কুৱেশ্যন ডিম্পু তোক কেননে এটা কেমেৰাও দিলে ভিডিঅ' বনাব কাশ্মীৰত গৈ তথাপিও তই বেছিভাগ ভিডিঅ' কেমেৰাৰে নবনাই মোবাইলেৰে কিয় বনালি অঁ কথাটো হয় মানে কি জানে নি মই বাহিৰত গ'লে মানে এই কেমেৰাটো এনেকৈ ভিডিঅ' বনাব লাজ লাগে অলপ বা বা আপনার যি যদি দেখাও আপনার যত তো বস্তু দেখাও সেইবিল কেমেরা উলিয়াই দেখাব বা মানুষে চাই থাকে অল্প বুঝি পাইছে নেই মোবাইলের হলেও মানে মানে নিজের কেউ কমফর্ট জোন থাক এ মোবাইলের সকলে করে দে কিনো করে আছে কিনা মোবাইল বুঝি পাই সেই কারণে কিন্তু যা স্পেশাল ভিডিও সেইবাকি মই সদায় ক্যামে বনাব চেষ্টা করো আর কারণে যেটা কমে মোক চলাব দিছে এই মানে এইমে রেকর্ড করে আসলে কেমে রায় এই মানে কালি দিয়ে গই পি বহুত্রা ভাল কমে আর কোয়েশন আছে কেটামান লই লো বুঝ আৰু লাষ্ট কুৱেশ্যন এটা আছে যে ডিম্পু তুমি ইমান বছৰৰ পৰা ইউটিউব কৰি কি পালা ত' এই কুৱেশ্যনটোৰ এনচাৰ মই নিদিওঁ মোতকৈও বেছি চিনিয়ৰ ইউটিউবাৰ আছে ইয়াত আমাৰ ইয়াৰে অলাক ৰেজি জানে আপোনালোকে বেডাল নিপু ইহঁতে মোতকৈও আগতে ইহঁতৰ ইউটিউব চেনেল চায়েই মই আৰম্ভ কৰিছিলোঁ ত' কিমান বছৰ হ'ল আজি আমাৰ মতে চাৰি বছৰ পাৰ হৈ গ'ল চাৰি বছৰৰ পৰা অলাক ৰেজি নামৰ ইউটিউব চেনেলটো চলাই আছে ত' তোমালোকৰ এক্সপেৰিয়েঞ্চটো কোৱাচোন কি পালাকৈ পৰিৱৰ্তন কেনেকুৱা পৰিৱৰ্তনটো মানে এতিয়া বহুত পাইছো মানে ষ্টাৰ্টিঙতেতো বিশেষ আছিল এক বছৰমান তাৰে পিছত যি এক বছৰমান পাৰ হল

ত' তেখেতসকলে এতিয়াও আছে পিছত থাকিব তো এনেকৈ ইউটিউব চাকে আনি ময়ো চেষ্টা কৰি থাকিম আৰু এইকেইদিন ভিডিঅ' অলপ কম কমকৈ দিছোঁ পিছত এই নেক্সট কেইদিনমানৰ পিছৰ পৰা আৰু ৰেগুলাৰ গেছ আৰম্ভ কৰিম এইকেইদিন মানে মোৰ অলপমান ভাগে চাগে লাগি আছে না